তোমালোকক স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'ত ক্লাছ এইটৰ লেচন ছিক্স এ নিউ ডে এ নিউৱে এই লেচনটি অসমীয়াত ভাঙনি কৰি দিয়া হৈছে এ নিউ ডে এ নিউৱে এটা নতুন দিন এটা নতুন উপায় জ ওৱান অফ আছ ইজ বৰ্ণ উইথ ছাম নেচাৰেল টেলেণ্ট আমাৰ সকলোৰে কি হয় প্ৰত্যেকৰে একোটা জন্মগত প্ৰতিভা থাকে বা গুণ থাকে যি আমি জন্মতে লৈ আহোঁ ছাম কেন ছিং ছাম কেন ডাঞ্চ অৰ্পেণ্ড এণ্ড আডাৰ্চ লাইক টু ডু ছ'চিয়েল ৱৰ্ক কিছুমানে গান গাব পাৰে কিছুমানে ডেন্স নৃত্য বা ছবি আঁকা আঁকিব পাৰে আৰু আন কিছুমানে সামাজিক কাম কৰি ভাল পায় ৱৰ্ক ইন পেয়াৰছ দলগতভাৱে কৰা ফাইণ্ড আউট হোৱাট টেলেণ্ট য়ৰ ফ্ৰেণ্ড হেজ তোমালোকে বিচাৰি উলিওৱা তোমালোকৰ বন্ধুসকলৰ কেনেকুৱা প্ৰতিভা আছে দেন জইন এনাডাৰ পেয়াৰ এণ্ড থিংক অফ হাউ ইউ কেন ইউজ ইয়ৰ টেলেণ্ট টু আৰ্ণ এ লিভিং হুৱেন ইউ গ্ৰ' আপ আৰু তুমি বিচাৰি উলিওৱা যে তুমি ডাঙৰ হৈ তোমাৰ কি প্ৰতিভাৰে জীৱনটো জীয়াই থাকিবলৈ উপাৰ্জন কৰিব পাৰিবা হিয়াৰ ইজ এ ষ্টৰি অফ চীমা ডেকা এণ্ড হাৰ ডটাৰ ছাত্ৰী এইটো এটা ইয়াত কাহিনী আছে চীমা ডেকা আৰু তেওঁৰ ছোৱালী ছাত্ৰীৰ ইটিজ টাইটেল এ নিউ ডে এ নিউ আৰু ইয়াৰ নামটো দিয়া হৈছে এটা নতুন দিন আৰু এটা নতুন উপায় কেন ইউ গাৰ্ছ হোৱাই তোমালোকে আন্দাজ কৰিব পাৰিছানে কিয় ৰিড দ্য ষ্টৰি টু ফাইণ্ড আউট ইট ৱাজ আৰ্লি ইভিনিং এইটো আছিল সন্ধিয়াৰ সময় চীমা ডেকা ডিউ দা উইণ্ড' কাৰ্টেইনছ অৱ হাৰ লিভিং ৰুম চীমা ডেকাই তেওঁৰ শুৱনি কোঠাত খিৰিকীখনৰ পৰ্দাখনৰ এখন ছবি আঁকি আছিল চিফ হেল্ট ভেৰী টায়াৰ তেওঁ বৰ ভাগৰুৱা অনুভৱ কৰিছিল উইডাউট ছুটছিং অন দ্য লাইট চি ছেট অন দ্য এজ অফ হাৰ বেড লষ্ট ইন থট লাইটৰ ছুইচ অন নকৰাকৈয়ে বহুতো কিবাকিবি ভাবি তেওঁ বিচনাখনৰ এটা প্ৰান্তত বহি আছিল চি ৰিকৰ্ড হোৱাত কল্পনাম দ্য মেনেজাৰ অফ হাৰ অফিচ হেডল্ড হাৰ বিফৰ ক্ল'জিং টাইম লুক চিমা ইট উইল টেক এ ফিউ ডেজ টু পে' দ্য ষ্টাফ দেয়াৰ চেলাৰী দিছ মান্থ তেওঁ তেওঁলোকৰ অফিচৰ কল্পনা মেমৰ কথা মনত পেলাইছিল কল্পনা মেম তেওঁলোকৰ অফিচৰ মেনেজাৰ আছিল আৰু অফিচ বন্ধ হোৱাৰ আগতে তেওঁক কৈছিল চোৱা চিমা এইবাৰ কৰ্মচাৰীসকলক দৰমহা দিওঁতে অলপ পলম হ'ব প্লিজ টেল দ্য আদাৰ্ছ টু বাকী সকলোকো তুমি জনাই দিবা এই কথাখিনি তেওঁ বিচনাৰ কাষত বহি ভাবি আছিল যিহেতু তেওঁ মাটোৰ দৰমহাকেইটাৰ ওপৰতে ভিত্তি কৰি চলিব লগা হয় সেইবাবে দৰমহা দেৰি হোৱাৰ কাৰণে চিন্তা কৰি বহি আছিল চীমা ৱাজ কোৱাইট আপছেট বাই দ্য ইনফৰমেশ্যন অল দ হাৰমোড ডিড শ্ব' অন হাৰ ফেচ চিমাই এই খবৰটোৰ দ্বাৰা যথেষ্ট বিচলিত হৈছিল যদিও তেওঁৰ মুখত এই ভাৱটো দেখুওৱা নাছিল চি নিডেট টুৱেলভ থাউজেণ্ড ৰুপিজ টু পে' চোৱাটিছ স্কুল ফীজ এণ্ড শ্বি ৱাজ ডিপেণ্ডিং অন হাৰ চেলাৰী টু মেক দ্য পে'মেণ্ট তেওঁক এই মাহটোত বাৰ হাজাৰ টকাৰ প্ৰয়োজন হৈছিল কাৰণ ছাত্ৰীৰ স্কুল ফীজ দিবলৈ আৰু তেওঁ এই দৰমহা কেইটাৰ ওপৰতে ভিত্তি কৰি চলি থাকে আৰু এনেকৈয়ে তেওঁ ছাত্ৰীৰ স্কুলৰ ফিজ দিম বুলি ভাবিছিল এন নাও আৰু এতিয়া এইবুলি তেওঁ নিজকে প্ৰশ্ন কৰিছে যে আৰু এতিয়া কি হ'ব এতিয়া বাৰ হাজাৰ টকা ক'ত পাম যিহেতু দৰমহা এই মাহত দেৰি হ'ব মা হোৱাট আৰ ইউ ডুইং চিটিং ইন দিছ ডাৰ্ক ৰুম মা তুমি ইয়াৰ আন্ধাৰ ৰুমটোত বহি কি কৰি আছা ছাৰ্টি ফ্লাং দাদুৰ অ'পেন এণ্ড ছুইচ অন দ্য লাইট ছাটিয়ে দৰ্জাখন জোৰকৈ খুলিলে আৰু লাইটটো অন কৰি দিলে ইউলুক ওৱাৰ ইট মা তোমাক চিন্তিত দেখা গৈছে মা হোৱাটছ দ্য মেটাৰ কথাটো কি বা ঘটনাটো কি দ্য চেলাৰী ফৰ দিছ মান্থ উইল বি লেট আই এম ৱাণ্ডাৰিং এবাউট এই মাহৰ দৰমহা পলমকৈ দিব সেই বিষয়ে মই চিন্তিত হৈ পৰিছোঁ দ্য ফিজ ডণ্ট ওৰি মা উই উইল ফিগাৰ আউট ছামথিং অ' ফিজটোৰ কাৰণে নেকি মা তুমি চিন্তা নকৰিবা আমি কেনেবাকৈ এইবিলাক সকলো ঠিক কৰিম চীমা লুক এট ছাট কম এণ্ড ৰিচলুট ফেচ চীমাই ছাটিৰ শান্ত আৰু দৃঢ় মুখখনলৈ চাইছিল চি লুক ছ মেচুৰ ছীমা থট চিমাই ভাবিলে তাইক পৰিপক্ক দেখা গৈছিল এন ইয়ে শ্বি ৱাজ অ'নলি ইন ক্লাছ টেন আৰু এতিয়া তাই মাত্ৰ ক্লাছ টেনতহে বা দশম শ্ৰেণীতহে দ্য ফেচ অৱ হাৰ লেট হাজবেণ্ড কেম টু হাৰ মাইণ্ড তেওঁৰ স্বৰ্গীয় স্বামীৰ মুখখন তেওঁৰ মনত আহিছিল হি হেড পাছ এৱে নিয়েৰলি ফাইভ ইয়াৰ্ছ এগ' পাঁচ বছৰ আগত তেওঁ স্বামীত শুকাইছিল চি ইমাজিন্ড হাউ প্ৰাউড ছটিছ ফাদাৰ উড হেভ বিন অ হাৰ তেওঁ কল্পনা কৰিছিল ছাতির দেউতাকে তাইক লৈ কিমান গৌৰৱ কৰিলেহেঁতেন এই কথাখিনি তেওঁ মনে মনে ভাবি আছিল হি উড হ্যাভিন ইভেন মোৰ প্ৰাউড টু ন ডেট হিজ ডিয়েৰ লিটিল চাৰ্টি ওয়াজ এডট বাই হাৰ টিচাৰ্ছ এণ্ড হাৰ ক্লাছমেটছ এট স্কুল তেওঁৰ মৰমৰ সেই সৰু ছাত্ৰীজনী স্কুলৰ সহপাঠীৰ লগতে শিক্ষকৰো আদৰৰ যে সেই কথাটো জানিব পাৰি তেওঁ নিজকে গৌৰৱান্বিত হ'লহেঁতেন কাৰণ যেতিয়া ল'ৰা ছোৱালী সকলোৰে আদৰৰ হয় মাক দেউতাকৰ বাবে ইয়াতকৈ আৰু গৌৰৱৰ কথা একো হ'ব নোৱাৰে ইউ ন মা ছাত্ৰী ছাত্ৰীয়ে আৰম্ভ কৰিলে যে তুমি জানানে মা চি বিগান টু টেল হাৰ মাডাৰ এবাউট এ লেডি ফ্ৰম এন এন জি অ' হু হেড ভিজিটেড দেয়াৰ স্কুল টু ক্ৰিয়েট এৱাৰনেছ অন এণ্টৰপ্ৰেনশ্বিপ ডেভেলপমেণ্ট এণ্ড চেল্ফ ৰিলায়েন্স ছাত্ৰীয়ে মাকো ক'বলৈ আৰম্ভ কৰিছিল যে সিহঁতৰ স্কুললৈ আজি এগৰাকী এন জি অ'ৰ মহিলা আহিছিল যিগৰাকী মহিলাই সিহঁতৰ স্কুল সাক্ষাৎ কৰিছিল তেওঁ ঔদ্যোগিক বিকাশ আৰু আত্মনিৰ্ভৰশীলতাৰ বিষয়ে এটা সজাগতা সৃষ্টি কৰিবৰ কাৰণে তেওঁলোকৰ স্কুলত দেখা কৰিছিল আৰু সেই বিষয়ে তেওঁলোকক বুজাই দিছিলেষ্টেড টু হাৰ মাদাৰ ডট দে কুড ট্ৰাই দ্য এন জি অ' ফ'ৰ ছাম হেল্প ছাটে মাকক পৰামৰ্শ দিছিল যে সিহঁতে এন জি অ'টোৰ পৰা সহায় পোৱাৰ কাৰণে ট্ৰাই কৰিব পাৰে বা চেষ্টা কৰিব পাৰে চি লুক এট হাৰ ডায়েৰী হুৱেৰ চি হেড জ'টেড ডাউন দ্য নাম্বাৰ অৱ দ্য লেডিছ মোবাইল ফোন এন ড্ৰেংক হাৰ আপ তাই তাইৰ ডায়েৰীখনত সেই মহিলাগৰাকীৰ ফোন নম্বৰটো বিচাৰিছিল য'ত তাই লিখি থৈছিল আৰু তাৰ পৰা তাই ফোন নম্বৰটো লৈ তাই মানুহগৰাকীলৈ ফোন কৰিছিল চি ইণ্ট্ৰডিউছ হাৰ চেল্ফ ৰিমাইণ্ডিং হাৰ অফ হাৰ ফিজিট টু দেয়াৰ স্কুল তাই তাইৰ পৰিচয়টো দিলে আৰু স্কুলত যে লগ পাইছিল সেই কথাটো তেওঁক মনত পেলাই দিলে চি অলছ' টল্ড দ্য লেডি এবাউট হাৰ মাডাৰ এণ্ড শ্ব'ট হাৰ গাইডেঞ্চ টু ষ্টাৰ্ট এ স্মল বিজনেছ তাই মাকৰ বিষয়ে মানুহগৰাকীৰ আগত ক'লে আৰু সিহঁতে এটা যে সৰু ব্যৱসায় আৰম্ভ কৰিব খুজিছে সেই বিষয়ে ক'লে আৰু সেই ব্যৱসায়ত তেওঁৰ পৰামৰ্শ বিচাৰিছে দ্য লেডিজ চাউণ্ডেড ভেৰী ৱাৰ্ম এণ্ড হেল্পফুল এণ্ড টল চোৱাটি টু চেণ্ড হাৰ মাডাৰ টু হাৰ অফিচ ব্ৰেভ মাদাৰ্ছ দ্য নেক্সট ডে এট টেন অ' ক্লক ইন দ্য মৰ্ণিং মহিলাগৰাকীয়ে উষ্ম আৰু সহায়ৰ সুৰেৰে ছাত্ৰীক কৈছিল তাইৰ মাকক তেওঁৰ অফিচ ব্ৰেভ মাডাৰৰ মাডাৰ্চ অফিচলৈ পঠাব দিছিল নেক্সট দিনা ৰাতিপুৱা দহ বজাত মহিলাগৰাকীয়ে যিটো কাৰ্যালয়ত কাম কৰিছিল সেই কাৰ্যালয়টোৰ নাম আছিল ব্ৰেভ মাডাৰ্ছ অৰ্থাৎ সাহসী মা সেইবাবে তেওঁ ৰাতিপুৱা দহ বজাত পিছদিনা ছাতীৰ মাকক তাত লগ কৰিব বিচাৰিছিল ছাত্ৰী ৱাজ অভাৰজইড এট দ্য লেডিছ ৰেচপন্স ছাত বৰ আনন্দ পালে মহিলাগৰাকীৰ ৰেচপঞ্চত বা প্ৰতিক্ৰিয়াত চি হাক হাৰ মাডাৰ টাইটলি এণ্ড হাৰ ডেট এভৰিথিং উড বি অল ৰাইট তাই তাইৰ মাকক জোৰকৈ সাৱটি ধৰিলে আৰু মাকক ক'লে যে সকলোবোৰ ঠিক হৈ যাব চিমা কুডনট হাইড হাৰ টিয়েছ চিমাই তেওঁৰ চকু পানী লুকুৱাব পৰা নাছিল হাউ কুইকলি হাৰ লিটিল গাৰ্ল হেড গ্ৰন আপ কিমান সোনকালে কেনেকৈ তেওঁৰ সৰু ছোৱালীজনী ডাঙৰ হৈ গ'ল দ্য ফলিং মৰ্ণিং চিমা মেড দ্য লেডি এণ্ড টক টু হাৰ এবাউট হাৰ হোপছ অৱ ছেটিং আপ এ স্মল বিজনেছ পিছদিনা ৰাতিপুৱা সীমাই মহিলাগৰাকীক লগ ধৰিছিল আৰু মহিলাগৰাকীক কৈছিল তেওঁৰ এটা সৰু বিজনেছ বা ব্যৱসায় আৰম্ভ কৰিবলৈ বহুত আশা আছিল সেই বিষয়ে তেওঁ মহিলাগৰাকীক কৈছিল দ্য লেডি টুক হাৰ টু এ লাৰ্জ ৰুম হুৱেৰ এ গ্ৰুপ অৱ ৱেন ৱেৰ ষ্টিচিং চফলছ মহিলাগৰাকীয়ে তেওঁক এটা ডাঙৰ কোঠালৈ লৈ গৈছিল য'ত বহুবিলাক তিৰোতাই পুতলা চিলাই কৰি আছিল যিবিলাক কোমল কোমল পুতলা সেই পুতলাবিলাক গোটেই মহিলাখিনিয়ে লগ হৈ সেই ৰুমটোত চিলাই কৰি আছিল দ্য ৱমেন ৱৰ ব্লু শাৰীজ এণ্ড এপ্ৰনছ এণ্ড হেড ব্ৰেভ মাডাৰ্ছ এম্বোষ্ট অন ডেয়াৰ ড্ৰেছ মহিলাসকলে নীলা শাৰী আৰু এপ্ৰন পিন্ধিছিল আৰু তাত লিখা আছিল সিহঁতৰ যিটো ড্ৰেছ আছিল বা পোচাক আছিল সেই পোচাকত ব্ৰেভ মাডাৰ্ছ বুলি এটা বেজ লিখা আছিল বা এটা বেচ আছিল দ্য লেডি এক্সপ্লেইন টু চিমা ডেট দেয়াৰ এন জি অ' ৱাজ এ চেল্ফ হেল্প গ্ৰুপ